এই অম্বুবাসীর আগে আগে এলা গুটি চাউল নাছি দিহ তাতে। হ্যালো এভরিওয়ান, ৰিজমন কিচেন এন্ড ব্লগ চেনেলৰ পৰা মই ৰিজমনি আপোনাক সকলোকে জনাইছোঁ স্বাগতম। আজি আহিছোঁ কামাখ্যা দেৱালয়ত। এতিয়া ৰাতিপুৱা 9:30 হ'ল, আমি আহি আছোঁ বিশেষ এটা কামৰ কাৰণে, আৰু আগতেও বাৰু আহিছোঁ, ভিতৰলৈকে গৈ আছোঁ চিৰি বগাই পকাই। অলপ তেন্তে আপোনালোককো অলপ অলপ দেখুৱাই থাকিম আৰু চাই থাকিব। দোকান ৰাতিপুৱা 9:00 ইমান মানুহ চুকু এনে আছে। আমি ভিতৰ একদম ভিতৰ দৰ্শনৰ কাৰণে মানে আধাতে দৰ্শন কৰিছোঁ, মানে সেনেকৈও কৰিব পাৰি, আৰু একদম ভিতৰ দৰ্শন কৰিলে 5:00-6:00 আহিব লাগিব, তেতিয়া হৈ যায় 2-3 বজাত। মানুহ দেখিছেনে এতিয়া কিমান হৈছে? আমি সেয়া চেয়া কৰি আহিলোঁ ভিতৰৰ পৰা, কিন্তু ভিতৰত আৰু ভিডিঅ' কৰা নহ'ল, কাৰণ যিহেতু তাতে মোবাইল নিব নিদিয়ে, মানে নিব মানে ভাল নালাগে তাতে মন্দিৰৰ ভিতৰত। সেয়া চেয়া কৰি আহিলোঁ, ওলালোঁ। এইটো মেইন মন্দিৰটো, আৰু এইফালে মানুহ একদম ভিতৰত দৰ্শন কৰিব লাগিলে 5:00 নহয় 3:00 আহিব লাগিব। সেই একদম দূৰৰ পৰা লাইন, এই তাৰ পৰা একদম একপাক ঘূৰি লাইন। পাৰ চাচোন, পাৰ কিমান মোক দিবি হা, একদম চিৰিবিলাক যে গোটেই শিল কাটি কাটি বনোৱা, মানে সকলোৱে জানেই। এয়া Thank you.